আজি আকৌ আমি অফলামুখ ঘাটলৈ গৈছিলোঁ ভণ্টিক আনিবলৈ বুলি আৰু আহি থকা অৱস্থাত বনগাঁও চাৰিআলিত এটা ডাঙৰ মাছ দেখা পাই ৰখি ল'লোঁ আৰু মাছটো দেখি সঁচাকৈয়ে ভাল লাগিল আৰু ভাবিলোঁ কাটি যদি দুপিচমান লৈ যাওঁ আৰু সুধিলোঁ মাছটোত প্ৰায় ন কেজিমান আছে আৰু দাদাহঁতে কিন্তু কাটিয়েই দিলে ৰখি নাথাকিলে কাটি কাৰণ ন কেজি মাছটোতোজনেই ল'ব নোৱাৰে গতিকে কম কমকৈ কাটি বিক্ৰী কৰিব সেয়ে ভাবিলোঁ অলপমান লৈ যাওঁ আৰু ভাল লাগিলে আপোনালোকেও চাওকচোন এনে এটা বিহদ মাছ সঁচাকৈ খাই কিন্তু বহুত মজা লাগিব সেয়ে ভাবিলোঁ অলপ লৈ লৈ যাওঁ আৰু আধা কেজিমান ল'লোঁ আমি ভাইটি মই গৈছিলোঁ এয়া সুন্দৰভাৱে কাটিছে দাদাহঁতে সঁচাকৈ ভাল লাগিল মাছটো আৰু যি আছিল মাছটো ব্ৰহ্মপুত্ৰৰ মাছ বুলি কৈছে দাদাহঁতে আৰু আপোনালোকেও চাওকচোন হয় মাছটো আপোনালোককো দেখালোঁ আৰু কেনে পালে কমেণ্ট কৰিবচোন আপোনালোকক ভাবিলোঁ সেই দেখাওঁ আৰু ভাল লাগিলে শ্বেয়াৰ কৰি দিব ভিডিঅ'টো এয়া বনগাঁও চাৰিআলি মাছটোৰ দামটো আপোনালোকক কোৱা হোৱাই নাছিল মাছটো প্ৰায় আঠ আঠশকৈ লৈছে এক কেজি ৱেটত আজি ভিডিঅ'টো এনেদৰেই দেখালোঁ আপোনালোকে খালী কমেণ্ট কৰিব আৰু এইবাৰ বিহুত আপোনালোকে মাছ মাংস খাইছিলে নে বাৰু আমি কিন্তু নোখোৱাকৈ থকা নাই দেই হাঁহৰ মাংস খালোঁ আৰু আজি এয়া মাছ লৈছোঁ গতিকে আপোনালোকে কমেণ্ট কৰিবচোন ভিডিঅ'টোত বিহু কেনেদৰে পাৰ কৰিলে আজিলৈ সেয়ে এয়াই দেখালোঁ আৰু অন্য এটা ভিডিঅ' লৈ আহিম আকৌ সকলোকে লগ পাম ধন্যবাদ থাকি 我还会 <laughs>